হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভালেই। আজি মই 34 সাইজৰ প্ৰিন্সেছ কাট ব্লাউজৰ সম্পূৰ্ণ কাটিং ভিডিঅ'টো আনিছোঁ। আপোনালোকে যদি সহায় হোৱা বুলি ভাবে তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, তেতিয়াহে বুজি পাব। তাৰ বাবে মই আস্তনৰ কাপোৰটো লৈছোঁ, মানে ব্লাউজৰ তলত দিয়া যিটো কাপোৰ সেইটো এনেকৈ দুটা ফল্ড কৰি লৈছোঁ, দুটা ভাঁজ কৰি লৈছোঁ। মন কৰিব যাতে তলৰ ছাইড আৰু ওপৰৰ কাপোৰ দুইটা সমান হয়। আৰু এডাল বেল্টৰ সহায়ত মই এনেকৈ প্ৰথমে বেক পাৰ্টটোৰ কাটিং কৰিম। বেক পাৰ্টটো 14 ইঞ্চ লৈছোঁ আৰু আধা ইঞ্চ মই যিহেতু বেক পাৰ্ট অপেন বনাম, এইটো আধা ইঞ্চ এনেকৈ বহাই ল'ম হুক লগাবৰ কাৰণে। আৰু শোল্ডাৰটো দিছোঁ মই, মানে বাহুটো দিছোঁ 7 ইঞ্চ আৰু আৰ্ম হোলটো দিছোঁ 6 বাবে 2 ইঞ্চ কম, 2.5 কম। আৰু যিহেতু 34 সাইজৰ 4th পাৰ্ট হয় 8.5, ইয়াৰ বাবে মই 9 লৈছোঁ মোটামুটি। যিহেতু প্ৰিন্সেছ কাট হয় অকণমান বঢ়াই লৈছোঁ, পিছত ফিটিঙত আহি যাব। আৰু কমৰ হয় 31 আৰু এনেকৈ 1.5 ইঞ্চ এক্সট্ৰা লৈছোঁ, মাৰ্জিন লৈছোঁ পিছত যাতে বহুৱা কমোৱা কৰিব পাৰে। আৰু এইটো এনেকৈ 1 ইঞ্চত চিন দি দিছোঁ। আৰু ইফালে ডিঙিটো ল'ম মই 4.5 হ'ব, মানে আধা ইঞ্চ যিহেতু বহাই লৈছোঁ হুকৰ কাৰণে। আপোনালোকে যদি ফ্ৰণ্ট পাৰ্ট অপেন বনায় তেনেহ'লে 4 ইঞ্চে ল'ব। আৰু ডিঙিটোৰ দ দিছোঁ মই 9 ইঞ্চ। আপোনালোকৰ ইচ্ছামতে দিব, যোনে যেনেকৈ যিমান দ বা কম কাটা কম ডিঙি পিন্ধিব বিচাৰে নিজৰ ইচ্ছামতে দিব। মই 9 ইঞ্চ দিছোঁ। আৰু কলহ ডিজাইনৰ বেক পাৰ্টটো ডিজাইন দিছোঁ, কলহ ডিজাইন। সেইটো ভাল লাগে কিবা এটা। আৰু এইটো দি ধুনীয়াকৈ চিনে মই যেনেকৈ চিন দিছোঁ তাৰ চিনে কাটি ল'ব। ভিডিঅ'টোত প্ৰথমে লাইক এটা কৰি দিব আৰু সহায় হোৱা বুলি ভাবিলে প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব। নেক্সট ভিডিঅ' যেতিয়া মই বনাম তেতিয়াহ'লে প্ৰথমে আপোনাৰ তাতে ন'টিফিকেশ্যন যাব। সেইবাবে ছাবস্ক্ৰাইব কৰি থ'ব মোৰ চেনেলটো আৰু মোক অকণমান সহায় কৰিব ছাবস্ক্ৰাইব কৰি পেলাই। ময়ো শিকিহে আছোঁ, ইমান এক্সপাৰ্ট নহয়। যিকণ শিকিছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। কিবা যদি ভুল হয় প্লিজ দেখাই দিব। মোৰ এতিয়া বেক পাৰ্ট হৈ গৈছে, গলাটো মই চিলোৱা সময়ত কাটিম। এতিয়া ফ্ৰণ্ট পাৰ্টটো লৈছোঁ। ফ্ৰণ্ট পাৰ্টৰ বাবে মই 1 ইঞ্চ এক্সট্ৰা লৈছোঁ তলৰ পিনৰ পৰা। সেইটো প্ৰিন্সেছ কাট ব্লাউজত কম্পালচৰি হয়, তেতিয়াহে ধুনীয়াকৈ ফিটিং আহে। আৰু ওপৰৰ ফালৰ পৰা যিহেতু মই বেক চাইড 14 লৈছোঁ, ইফালেও ল'ম 14 ইঞ্চ আৰু তলৰ ফালে 1 ইঞ্চ, মোটামুটি 15 ইঞ্চ। আৰু শোল্ডাৰ ল'ম 7 ইঞ্চ। আৰ্ম হোল ঠিক একেদৰে আগৰ দৰেই 5.25 ইঞ্চ। তাৰপিছত চেষ্ট মানে বুকু ল'ম ঠিক তেনেকৈ 9 আৰু 1.5 ইঞ্চ এক্সট্ৰা। তলৰ পিনে ঠিক একেই 8 ইঞ্চ লৈছোঁ আৰু 1.5 ইঞ্চ এক্সট্ৰা। আৰু প্ৰিন্সেছ কাটত যিহেতু অলপ বেছিকৈ ল'ব লাগে তলপিনে, মই সেইকাৰণে 2 ইঞ্চ লৈছোঁ আৰু ওপৰপিনে 1 ইঞ্চ লৈছোঁ। আৰু এইটো চিনে ধুনীয়াকৈ এনেকৈ মিলাই দিছোঁ। আৰু ইয়াৰ ডিঙিটো হ'ব 6 ইঞ্চ। বেছি গেহেৰা ডিঙি দিয়া নাই, আপোনালোকে 6ও দিব পাৰে, 4 দিব পাৰে, আপোনাৰ ইচ্ছা। কিমান দ কিমান কম দ পিন্ধে আপোনাৰ লগত সেইটো হ'ব। মই 6 ইঞ্চ দিছোঁ আৰু এইফালে এনেকৈ গোল কৰি দিছোঁ। একেবাৰে সহজ, ভালকৈ বুজি ল'লে। আৰু ওপৰ পিনৰ পৰা 10 ইঞ্চত মই এটা চিন দিছোঁ, তলৰ পিনে 3.5 আৰু এইখিনিত ল'ম 10 ইঞ্চৰ পোনে 4 আৰু এইটো তললৈ মিলাই দিম। আৰু ঠিক তেনেকৈ এইখিনি কাঠকুলি চেপৰ পৰা 2 ইঞ্চৰ জোখত এটা চিন দিম আৰু এই চিনটোৰ পৰা ইফাললৈ এনেকৈ লগাই দিম। আৰু ইফালে যিহেতু
অলপ ডাঙৰ চাইজৰ হয় ব্ৰাছ চাইজটো, সেইকাৰণে মই 2 ইঞ্চ লৈছোঁ। ওপৰপিনে আৰু তলপিনেও 2 ইঞ্চ লগাই 2 ইঞ্চ বহাই এনেকৈ চিনটো দি দিছোঁ। আকৌ এবাৰ জুখি চাইছোঁ 2 ইঞ্চ হৈছে নে বেছি হৈছে। এতিয়া ধুনীয়াকৈ কাটি ল'ম। মন কৰিব যাতে কাটোতে কাপোৰখন ইফাল সিফাল নহয়, ধুনীয়াকৈ ধৰি ল'ব। ইফাল সিফাল হ'লে আকৌ অসুবিধা হৈ যাব চিলাওঁতে মেলোতে, সেইকাৰণে একদম সমানকৈ কাটিব চেষ্টা কৰিব। অকণমান ইফাল সিফাল হ'ল মোৰ অকণমান, সেইকাৰণে এইকণ আৰু কাটি দিম। আৰু এনেকৈ সমান কৰি পেলাই ওপৰলৈ 1 ইঞ্চত যিটো চিন দিছিলোঁ যে তাতে পোনাপোনি মিলাই পেলাই কোণত এনেকৈ কাটি দিম। তেতিয়াহে আমাৰ চিলাওঁতে মিলি যাব কাপোৰটো, নহ'লে ইফাল সিফাল হৈ থাকিব। ডিঙিটো মই এতিয়া নাকাটো, যিদিনাখন কাপোৰ চিলাম সেইদিনাই কাটিম। ইয়াৰ পিছত বাহু ল'ম মই ফিটিং কৰিম 9ত, সেইবাবে মই 10ত চিন দিম। আৰু বাহুৰ মাপ হৈছে 5 আৰু ল'ম 1.5 ইঞ্চ এক্সট্ৰা। আৰু ইফালে 3 ইঞ্চত দিম দাগ এটা তলৰ পিনে, আৰু এনেকৈ তলৰ পিনলৈ লগাই দিম। যিহেতু মই বাহু লৈছিলোঁ 6তকৈ 2 ঘাত কম, ইয়াত ল'ম 7 আৰু ইফালৰ পৰা এই চিনটোৰ পৰা এই চিনটো এনেকৈ মিলাই দিম। ইফালে ল'ম 1.5 ইঞ্চ আৰু এই চিনটোৰ পৰা এই চিনটো মিলাই দিব, ইফালে মিলাই দিম। আৰু এইখিনি আৰ্ম হ'ল, এইখিনি যে সৰুকৈ এছ আকৃতিৰ এনেকৈ দি ল'লেও হ'ল, এছ আকৃতিৰ নিচিনা। এতিয়া সমানকৈ ধৰি পেলাই কাটিম। মন কৰিব, যদি আপোনালোকে পাৰে পিন এটা লগাই ল'ব, তেতিয়া কাপোৰটো ইফাল সিফাল নহয়। মই পিন লগাই লোৱা নাই, এনেকৈ কাটিছোঁ। এতিয়া আমি মেইন কাপোৰটোত কাটিম। মেইন কাপোৰটো এনেকৈ বহাই ল'ম, আৰু যিখিনি কাপোৰ কাটিছোঁ তলত দিয়া কাপোৰ ওপৰত বহাই তাৰ চিনে চিনে এই আধা ইঞ্চ আঁতৰে আঁতৰে কাটি যাম। কাপোৰটো সমান কৰি ল'ব প্ৰথমে, ভাঁজ চাজ লাগি থাকিব পাৰে। এনেকৈ সমান কৰি প্ৰথমে বেক চাইডটো কাটিম, তাৰপিছত ফ্ৰণ্ট চাইডটো তেনেকৈ কাটি যাম। এনেকৈ সমানকৈ বহাই ল'ব আৰু এজিডিছ নাকাটিব, আধা ইঞ্চৰ আঁতৰে আঁতৰে কাটি যাব লাগিব। পিছত এক্সট্ৰাখিনি কাটি উলিয়াই দিম, কিন্তু প্ৰথমে এনেকৈ আধা ইঞ্চৰ আঁতৰে আঁতৰে কাটি যাব। মই গোটেইবোৰ কাপোৰ এনেকৈ কাটি ল'ম মেইন ফেব্ৰিকত বহাই বহাই। এইখিনি আৰু ইমান দেখাই থকা নাই, আপোনালোকে বুজি পাইছেই যিহেতু। আজি কাটিঙৰ ভিডিঅ'টো লৈ আহিছোঁ, নেক্সট ভিডিঅ'ত মই ইয়াৰ ষ্টিচিংটো লৈ আহিম। আপোনালোকে ৱেইট কৰক আৰু চাই থাকিব মোৰ ভিডিঅ'বোৰ, কেনে লাগে জনাব। বহুত দীঘল হৈ যায়, কাটিং আৰু ষ্টিচিং দুইটা একেলগে দিলে বহুত দীঘল হৈ যায় ভিডিঅ'বোৰ, সেইকাৰণে মই ভাগকৈ দিছোঁ যাতে আপোনালোকেও চাব সুবিধা হয়, সেইবাবে। এতিয়া হাতটো মিলাম। কাপোৰটো যদি সৰু হয় হাতটো মিলাব বৰ কষ্ট। মই যেনি তেনি মিলাই দিছোঁ এনেকৈ।
এই হাতখন হৈ গৈছে। এতিয়া বেক চাইডে যিটো নেকি হুপ লগাম তাৰ কাপোৰটো কাটি ল'ম। যিহেতু মেইন ফেব্ৰিকটো বহুত পাতল হয়, সেইকাৰণে আস্তনৰ কাপোৰো দিম মই তাতে। একেবাৰে কাটি লৈছোঁ। পিছত জোখ মাখ কৰি লগাই ল'ম। প্ৰথমে এনেকৈ কাটিয়ে লৈছোঁ, পিছত এইটো হ'ব। এইটো মোটামুটি 2.5 ইঞ্চমান আছে, মই জোখা নাই। এনে কাটি পেলাই ৰাখি দিছোঁ, পিছত এক্সট্ৰাখিনি কাটি উলিয়াই দিম। আৰু ঠিক তেনেদৰে তলৰ যিটো কমৰ পট্টিটো কাটি ল'ম, মোটামুটি 2 ইঞ্চকৈ। 2 ইঞ্চত কাটি দিম। নেক্সট ভিডিঅ'ত মোৰ ষ্টিচিঙৰ ভিডিঅ'টো আহিব। প্লিজ চাই থাকিব মোৰ ভিডিঅ'বোৰ। আৰু শেষলৈ চোৱাৰ বাবে ধন্যবাদ। নমস্কাৰ।